হেল্ল' কি খবৰ আপোনালোকৰ? ৰাতিপুৱাই অকণমান সময় ৱাক কৰিলোঁ আৰু তাৰে পিছত আহি পেলাই শ্বুটিং লোকেশ্যনত উপস্থিত হ'লোহি। আৰু এয়া গীতিয়ে মেকআপ দি আছে, মেকআপ লৈ দিনটোৰ কাৰণে ৰেডি হৈ গ'লোঁ। মোৰ পিছফালে দেখিছেনে আৰ্টিষ্টখিনি, তেওঁলোকে মেকআপ ল'লে আৰু এতিয়া অকণমান আড্ডা চলি আছে। শ্বুটিঙত এনেকৈ মাজে মাজে চলি থকা আড্ডাবোৰে আমাক বহুত বেছি এনাৰ্জি দিয়ে আৰু অনুভৱ কৰিবলৈ নিদিয়ে কিমান কষ্ট হৈছে। অৱশ্যে ঘৰটো শ্বুটিং কৰি থকা সময়ত আমাৰ ইমান বেছি কষ্ট নহয়, কিন্তু যেতিয়া আউটডোৰ শ্বুটিঙত আমি যাওঁ তেতিয়া বহুত কষ্ট হয়, যদি বেছি ৰ'দ বা বহুত বৰষুণ দি থাকে। শ্বুটিঙৰ মাজতে ডাবিং কৰিবলৈ আহিলোঁ আৰু তাৰ পিছত এয়া হৈছে জাহি, তাইক লৈ আহিছিলোঁ যাবলৈ ওলাইছিল। লগতে লৈ আহিলে তাই আমনি পাব বুলি ভাবিছিলোঁ, যাম বুলি চেবখাৰ লগাব বুলি ভাবিছিলোঁ, কিন্তু কথাটো অলপমান ওলোটাহে হ'ল, যাবলৈহে মন নাই তেখেতৰ আজি। নোযোৱা নেকি তুমি?